হাই হেল্ল' নমস্কাৰ, কি খবৰ বন্ধু বান্ধৱীসকল? আপোনালোকৰ খবৰ নিশ্চয় ভালেই। তো আজি মানে শিঙৰি গৈ আছোঁ, তাত মানে মেলা হৈ আছে। তো আপোনালোকক দেখাম এতিয়া ঘৰৰ আগপিনে মই বাইকটো খাৰা কৰি ৰাখিছোঁ। তো এতিয়া ৰেডি হৈছোঁ পূৰা, মানে এতিয়া মানে লগতে ৰাখিছোঁ হেলমেট। হেলমেট নোহোৱাকৈ ওলাব নোৱাৰে, আজিকালি বহুত এক্সিডেণ্ট হৈ আছে। তো আপোনালোকক দেখাম ৰাস্তাৰ ঢেকীয়াজুলিৰ পৰা ভিউটো দেখাম ৰাস্তাৰ। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু মানে বহুত কিবা কিবি দেখাবৰ কাৰণে আপোনালোকক যত্ন কৰিম। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। बहकी सभी जुबां है, हम हैं हजारों में, अब की कमी जरा है, हर चीज खास है, अब है जो है वो समा है, तुम रह सकी तो रबा है, अब है जो है वो समा है, तुम रह सके। তো আহি আহি ফাইনেলি পাই গৈছোঁ ডাঙাবস্তি চেণ্টাৰ। তো এতিয়া আপোনালোকক দেখাম বাঁহ বেতৰ কামৰ যিবিলাক সামগ্ৰী আছে, তো ইয়াত মানে সজাই পৰাই ৰাখিছে। ইয়াত বহুত দোকান আছে, কম দামত কিনিব পাৰিব, যি বস্তু লাগে আপোনালোকে ইয়াৰ পৰা লৈ যাব পাৰিব। सहनी हमें सजा है, हम हैं बाजारों के, सबकी नजर यहाँ है। तो ऑटो दिया है, पहले खिंगुरी पाई गुलू, इतना मेला जाम हम लोगों को देखा मेला तो वो समा है, तुम रह सकी तो रबा है, अब है। तो इतना मैंने खुमाए गए सो मेला भीतर। तो अपनों का साइज़ তো আপোনালোকে চাইছে গেটৰ ওপৰত লিখা আছে শ্ৰী শ্ৰী গুপ্তেশ্বৰ দেৱালয়। তো ইয়াৰ ভিতৰত কাইলৈ সোমাই গৈ আছোঁ। তো আপোনালোকক দেখাম মেলাটো ভাল কৰি, তো মই ভিডিঅ'টো সকলোকে চাই থাকিম। ভাৰ্গৱ ভাৰ্গৱ, এই পিনে এই পিনে, তোৰ বয়সটো কিমান কৈ দিয়াচোন আকৌ, মানুহে মানে চাই আছে বয়সটো ক কিমান। এ তই উঠি আছ কেমেৰাত, বয়সটো কিমান, 22 বছৰ, বিয়া পাতিবি নে নাই, কি কবি, নাম্বাৰটো দিবি তোৰ, বহুত ছোৱালীয়ে বিচাৰি আছে। নালাগে, হে এ চাই আছে, তোৰ নাম্বাৰটো দিব কৈছে ছোৱালীবিলাকে, এনে বিচাৰি আছে পইচা, মানে 10 টকা তাক দিওঁ। এইটো কোন হয়, তই নহয় জানো এইটো, পুৰা ভাইছে নে নাই, अगर तुम लोग नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उसके साथ स्कैम करो या फिर महफिल जमाओ, मुझे नहीं पता, बस क्लिक हो जाना चाहिए।